ডিমাহাসা দুটাকৈ অনুষ্ঠানত অংশগ্ৰহণ কেন্দ্ৰীয় বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণৰ অনুষ্ঠানত অংশগ্ৰহণ কৰিলে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই লংকোট 120 মেগাৱাট বিদ্যুৎ প্ৰকল্পৰ ভূমিপূজন কাৰ্যসূচী হাফলঙত দুই লেনযুক্ত পথৰ আধাৰশিলা স্থাপন কৰিলে কেন্দ্ৰীয় বিত্তমন্ত্ৰীগৰাকীয়ে হাফলং তিনিআলিৰ পৰা লোৱাৰ হাফলঙলৈ নিৰ্মাণ হ'ব পথটো বিত্তমন্ত্ৰী শ্ৰীমতী নিৰ্মলা সীতাৰমণ ডাঙৰীয়ানীয়ে লোৱাৰ কপিলি হাইডেল প্ৰজেক্টৰ ভূমিপূজন কৰিলে এই প্ৰজেক্টটোত 2200 কোটি টকা খৰচ কৰা হ'ব 120 মেগাৱাট বিদ্যুতৰ উৎপাদন কৰা হ'ব আৰু এই প্ৰজেক্টত প্ৰথমবাৰৰ বাবে যি লাভ হ'ব তাৰ 5% ডিমাহাসাও কাউন্সিলকো আগবঢ়োৱা হ'ব প্ৰপৰ্চনেটলি কাৰ্বি আলং কাউন্সিলকো আগবঢ়োৱা হ'ব ইয়াতে যিমানখিনি চাকৰি হ'ব বাহিৰৰ পৰা ক'ত আহিব আপোনালোকৰ মানুহে কৰিব কলকাতাৰ ডালিয়া এভাৰগ্ৰীণ ক্লাবৰ টুংগত এতিয়া প্ৰস্তুতি আৰু প্ৰস্তুতি দুৰ্গোৎসৱক লৈ এলুমিনিয়ামৰ বৰ্তনেৰে নিৰ্মাণ কৰা হৈছে মণ্ডপ আৰু শুকুৰবাৰে মুখ্যমন্ত্ৰী মমতা বেনাৰ্জীয়ে কৰিব হ'ব উদ্বোধন কলকাতাৰ পূজাৰ প্ৰস্তুতি দেখুৱাবলৈ লৈছোঁ আমাৰ জ্যেষ্ঠ সাংবাদিক ৰাজু বৰুৱাৰ এক প্ৰতিবেদন আগবঢ়াম আমি এই মুহূৰ্তত উপস্থিত আছোঁ বালিগঞ্জৰ একডালিয়া যি ঠাই আছে একডালিয়া এভাৰগ্ৰীণ ক্লাবে যিখন পূজা পাতিছে পূজা মণ্ডপত আৰু এই পূজা মণ্ডপৰো এইবাৰ যথেষ্ট তেওঁলোকৰ ব্যতিক্ৰম ৰূপত তেওঁলোকে পূজা মণ্ডপ সজাইছে আৰু এই পূজাখন পাতিছে ইয়াৰ সুব্ৰত মুখাৰ্জী যিগৰাকী পশ্চিমবংগৰ পঞ্চায়ত গ্ৰাম উন্নয়নৰ মন্ত্ৰী তেওঁ পতা এখন পূজা আৰু কাইলৈ ইয়াত মুখ্যমন্ত্ৰী মমতা বেনাৰ্জী এই পূজা মণ্ডপলৈ আহিব আৰু পূজা মণ্ডপ উদ্বোধন কৰিব কিন্তু তাৰ পূৰ্বে আমি দুই এক কথা আমি জানিম ইয়াত কেনেধৰণৰ কি কি ব্যৱহাৰ কৰিছে বিশেষকৈ আমি দেখিছোঁৱেই কিন্তু তাৰ মাজতে বিশেষ ব্যতিক্ৰমী বস্তুটো হৈছে বাচন বৰ্তন ব্যৱহাৰ কৰা আমি দেখিছোঁ বৰ্তন লগাই গিয়া হে বৰ্তন ঐ প্লাছ ঐ হাঁড়ি ছোট ছোট বাটি বাটি কিতনা ইহাঁ কা বাজেট কিতনা হে বাজেট কোটির কাছাকাছি পঞ্চাশ লাখে তো মিনিমাম পঞ্চাশ লাখ কিতনা লোক হতে হ্যাঁ পে বহুত লোক হতা হ্যাঁ ইস বার তো কোভিড প্রোটোকল ভি হে কোভিড প্রোটোকল সব কিছু মেনেই এখানে সব ব্যবস্থা করা কোভিড প্ৰটকল আছে তাৰ মাজতো কিন্তু আহিব আৰু ইতিমধ্যে আমি দেখুৱাব বিচাৰিম যে যদি আমি চাওঁ তেনেহ'লে সৰু সৰু যিবোৰ বাচন এনেধৰণৰ বাচন ইয়াত ব্যৱহাৰ কৰা হৈছে বুদ্ধৰ মূৰ্তি আমি দেখিছোঁ বুদ্ধৰ মূৰ্তিও তেনেধৰণেই তেওঁলোকে মাটিৰে যদিও এইটো প্ৰস্তুত কৰিছে তাৰ লগত এই এনেধৰণৰ যিখিনি আটক ধুনীয়া কৰিবৰ বাবে ব্যতিক্ৰমী এক ৰূপ দিবৰ বাবে এনেধৰণৰ বাচন সৰু সৰু বাচন তেওঁলোকে ব্যৱহাৰ কৰিছে ডাঙৰ বাচনো এনেধৰণে ব্যৱহাৰ কৰিছে আৰু গোটেই পূজা মণ্ডপটো যদি আমি চাওঁ খুব সুন্দৰকৈ ইয়াক সজাই পৰাই তোলা হৈছে কোভিড প্ৰটকল আছে মানুহৰ মাজত আমি দেখিছোঁ যে যিটো উৎসাহ পূজা বুলি সেই পূজাৰ উৎসাহ কিন্তু এতিয়াও আছে কোভিড প্ৰটকলে শেষ কৰিব পৰা নাই পূজাৰ উৎসাহ এনেধৰণে বালিগঞ্জৰ আমি বিভিন্ন স্থান ঘূৰিছোঁ তাত দেখিছোঁ সময় হ'ল এতিয়া বাতৰি সামৰাৰ ধন্যবাদ ৰাইজিং স্পৰ্টছ শ্বাইনিং নৰ্থ ইষ্ট নিউজ 18 এ যিটো